নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। ৰাজ্যত সংগঠিত প্ৰতিটো এনকাউণ্টাৰৰ নতুনকৈ প্ৰস্তুত কৰা প্ৰতিবেদন দাখিল কৰিবলৈ চৰকাৰক নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ। অসমৰ বিভিন্ন প্ৰান্তত 2021 চনৰ মে মাহৰ পৰা সংগঠিত প্ৰতিটো আৰক্ষী এনকাউণ্টাৰৰ গোচৰৰ ওপৰত 6 সপ্তাহৰ ভিতৰত নতুনকৈ প্ৰস্তুত কৰা তদন্ত প্ৰতিবেদন দাখিল কৰিবলৈ ৰাজ্য চৰকাৰক নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। দিল্লী স্থিত অধিবক্তা আৰিফ জোৱাদ্দাৰে দাখিল কৰা এখন আবেদনৰ শুনানিৰ সময়ত উচ্চ ন্যায়ালয়ে এই গোচৰসমূহৰ ক্ষেত্ৰত কোনো স্বতন্ত্ৰ তদন্ত কৰা হৈছে নে নেকি বা তদন্ত সম্পূৰ্ণ হৈছে নেকি সেই সন্দৰ্ভতো চৰকাৰক প্ৰশ্ন কৰিছে। উল্লেখ্য যে 2021 চনৰ মে মাহত হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব গ্ৰহণ কৰাৰ পিছৰে পৰা 13 মাহৰ ভিতৰত সমগ্ৰ অসমত মুঠ 161টা আৰক্ষীৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে। পৰৱৰ্তী খবৰটো হৈছে, এইবাৰ চামগুৰি সমষ্টিৰ বিধায়ক ৰকিবুল হুছেইনে অসমৰ বিজেপি চৰকাৰক লৈ এক ডাঙৰ মন্তব্য কৰিছে। ৰকিবুল হুছেইনে কৈছে, অযথা সন্দেহে ঘিৰিয়েক ঘৈণীয়েকৰ সংসাৰ ভাঙে। সংবাদমেল পাতি কাৰ সংসাৰৰ কথা ক'লে ৰকিবুল হুছেইনে? যোৱাকালি নগৰ নিজা বাসভৱনত এক সংবাদমেলৰ আয়োজন কৰি কিদৰে এখন সংসাৰ ভাঙি চুৰমাৰ হয় তাৰ ব্যাখ্যা কৰিলে বিৰোধী দলৰ উপ দলপতি তথা প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে। অযথা সন্দেহে এখন সংসাৰ ভাঙি পেলোৱাৰ উপমা দি ৰাষ্ট্ৰপতি নিৰ্বাচনত হোৱা ক্ৰছ ভোটিং সন্দৰ্ভত মন্তব্য প্ৰকাশ কৰে কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে। আনহাতে বিজেপি চৰকাৰৰ আমোলত হোৱা মূল্য বৃদ্ধিৰ বাবেই বৰ্তমান মানুহৰ অৱস্থা নাইকিয়া হৈছে বুলি মন্তব্য কৰে ৰকিবুল হুছেইনে। আজিকালি মানুহ ঘৰৰ পৰা নোলোৱা হৈছে, সকলোৱে ভাবিছে গৰমৰ কাৰণে মানুহ বাহিৰলৈ ওলোৱা নাই, পিছে আচলতে মূল্য বৃদ্ধিৰ কাৰণেহে মানুহে বাহিৰলৈ ওলাব পৰা নাই বুলিও মন্তব্য উপ দলপতি ৰকিবুল হুছেইনৰ। আন এটা খবৰ হৈছে, গৃহমন্ত্ৰী অমিত শ্বাহৰ সন্মুখত এন চি বিয়ে দাহ কৰিব 30,000 কেজি ড্ৰাগছ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ছত্তীশগড়ত অনুষ্ঠিত হ'বলগীয়া ড্ৰাগছ সৰবৰাহ আৰু ৰাষ্ট্ৰীয় সুৰক্ষা শীৰ্ষক সন্মিলনত ভাষণ আগবঢ়াব। আজি সমান্তৰালকৈ দাহন কৰা হ'ব 30,000 কেজি ড্ৰাগছ। এই সন্মিলনত উপস্থিত থাকিব হাৰিয়ানা, হিমাচল প্ৰদেশ, পাঞ্জাবৰ মুখ্যমন্ত্ৰীৰ লগতে ছত্তীশগড়ৰ প্ৰশাসক, বি এছ এফ, নিয়া আৰু এন চি বিৰ শীৰ্ষ বিষয়াসকল। ইয়াৰ উপৰিও সন্মিলনত উপস্থিত থাকিব সংশ্লিষ্ট ৰাজ্যসমূহৰ এ এন টি এফৰ মুৰব্বী আৰু এন চি আৰ ডিৰ সদস্যসকল। উল্লেখ্য যে ড্ৰাগছ সৰবৰাহ আৰু এই সংক্ৰান্তত সুৰক্ষামূলক ব্যৱস্থা সন্দৰ্ভত ইয়াই প্ৰথমখন সন্মিলন য'ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, বিভিন্ন ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু বিভিন্ন ড্ৰাগছ এনফৰ্চমেণ্ট এজেঞ্চি সকলো একেখন মঞ্চত একত্ৰিত হ'ব। উল্লেখ্য যে এই সন্মিলনৰ মাজতে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে গৃহমন্ত্ৰী অমিত শ্বাহৰ সন্মুখত দেশৰ 4টা পৃথক স্থানত এন চি বিৰ দলে 30,000 কিলোগ্ৰামৰো অধিক ড্ৰাগছ তথা নিচাজাতীয় ঔষধ দহন কৰিব। পৰৱৰ্তী খবৰটো হৈছে, বিমান সুৰক্ষা নিশ্চিত কৰাত এইবাৰ গুৰুত্ব প্ৰদান কেন্দ্ৰীয় চৰকাৰৰ। ভাৰতীয় বায়ুসেনাৰ পৰা বাদ পৰিব MiG-21 স্কোৱাড্ৰন। বিমান সুৰক্ষা নিশ্চিত কৰাৰ বাবে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰতীয় বায়ুসেনাই। চলিত বৰ্ষৰ 30 ছেপ্টেম্বৰৰ ভিতৰত MiG-21 বাইছন বিমানৰে গঠিত শ্ৰীনগৰ বিমান ঘাটিৰ বাহিৰত অৱস্থিত 51 স্কোৱাড্ৰনক সেৱাৰ পৰা বাদ দিব। MiG-21 বিমানৰ সৈতে জড়িত শেহতীয়া দুৰ্ঘটনাৰ পৰিপ্ৰেক্ষিতত এই সিদ্ধান্ত লোৱা হৈছে। উল্লেখ্য যে 2021 চনৰ জানুৱাৰী মাহৰ পৰা 6টা দুৰ্ঘটনাত কেইবাগৰাকীও পাইলটৰ মৃত্যু হৈছে। যোৱা বৃহস্পতিবাৰে সন্ধিয়া ৰাজস্থানৰ বাৰ্মেৰ জিলাত এখন MiG-21 যুঁজাৰু বিমান দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ ফলত
দুজন পাইলট নিহত হৈছিল এক সরকারী সূত্রই জানিবলৈ দিয়া মতে 2019 চনৰ ফেব্ৰুৱাৰীত বালাকোট বিমান আক্ৰমণ অভিযানৰ পিছত পাকিস্তান বায়ুসেনাৰ AF-116 বিমান গুলিবৰ্ষণ কৰি পৰাস্ত কৰাৰ বাবে বিখ্যাত 51 স্কোয়াড্ৰনটো 30 ছেপ্টেম্বৰত বাদ দিয়াৰ সিদ্ধান্ত লোৱা হৈছে ইয়াৰ ফলত MiG-21 বাইছন স্কোয়াড্ৰনৰ মাত্ৰ তিনিটা গোট বায়ুসেনাত কাৰ্যকৰী হৈ থাকিব ইয়াৰ পিছৰ পৰ্যায়ত প্ৰতিবছৰে এটাকৈ গোটক পৰ্যায়ক্ৰমে বাদ দিয়া হ'ব আৰু 2025 চনৰ ভিতৰত এই স্কোয়াড্ৰনটো সম্পূৰ্ণৰূপে নাইকিয়া কৰা হ'ব বুলিও সূত্ৰটোৱে লগতে উল্লেখ কৰে ব্যক্তিগত খণ্ডৰ মাদ্ৰাছা জিহাদী তৈয়াৰৰ ফেক্টৰী এই মহাবিস্ফোৰক মন্তব্য কৰিছে শিলাদিত্যদেৱে এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ পুনৰবাৰ এক বিস্ফোৰক মন্তব্য কৰিছে শিলাদিত্যদেৱে শিলাদিত্যদেৱে কৈছে ব্যক্তিগত খণ্ডৰ মাদ্ৰাছাত ভাৰত বিৰোধী আৰু অসমীয়া বিৰোধী শিক্ষা দিয়া হয় এই বিস্ফোৰক মন্তব্য কৰিছে শিলাদিত্যদেৱে জিহাদী সম্পৰ্কত এবাৰ মন্তব্য প্ৰকাশ কৰিছে শিলাদিত্যদেৱে শিলাদিত্যদেৱে কৈছে অসমত জিহাদী তৈয়াৰ হৈ আছে বহু বছৰৰ পৰা ব্যক্তিগত খণ্ডৰ মাদ্ৰাছা হৈছে জিহাদী তৈয়াৰৰ ফেক্টৰী আৰু সেইবাবেই ব্যক্তিগত খণ্ডৰ মাদ্ৰাছা বন্ধৰ দাবী তুলি খুলিব নোৱাৰাকৈ চিল কৰাৰ দাবী জনাইছে শিলাদিত্যদেৱে ইফালে মাদ্ৰাছাৰ উদ্দেশ্য অসম অস্থিৰ কৰা জিহাদী তৈয়াৰ কৰা আৰু ইছলামিক ৰাষ্ট্ৰ বনোৱা বুলি মন্তব্য কৰিছে বিতৰ্কিত নেতা শিলাদিত্যদেৱে অসম অগ্নিয়গিৰিৰ ওপৰত বহি আছে আৰু অগ্নিয়গিৰি ফাটিলে নিজক ৰক্ষা কৰা টান হ'ব বুলিও বিস্ফোৰক মন্তব্য কৰিছে শিলাদিত্যদেৱে লগতে ব্যক্তিগত খণ্ডৰ মাদ্ৰাছাত ভাৰত বিৰোধী অসমীয়া বিৰোধী শিক্ষা দিয়া হয় বুলিও অভিযোগ উত্থাপন কৰিছে শিলাদিত্যই মাদ্ৰাছাত পঢ়াসকলক উদ্দেশ্যি শিলাদিত্যই ভাৰতৰ নীতি আদৰ্শ বিশ্বাস কৰিলে মাদ্ৰাছাত কিয় পঢ়িব লাগে বুলি প্ৰশ্ন উত্থাপন কৰে বাংলাদেশ জন্মৰ বাবে হিন্দুৰ পৰা মুছলমান হোৱাসকল দায়ী বুলি মন্তব্য কৰি অসম বিভাজন নহবলৈ সতৰ্ক থকাৰো আহ্বান জনাইছে আন এটা খবৰ হৈছে যোৱাকালি কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছিল আৰু এই সিদ্ধান্ত সম্পৰ্কে বহুতেই সমালোচনা কৰিছিল এই কেবিনেটৰ শিক্ষা ব্যৱস্থাক লৈ যোৱাকালি যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল সেই সিদ্ধান্তক বহুতেই সমালোচনা কৰাৰ পাছত আজি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে এই সম্পৰ্কে এটা মন্তব্য কৰিছে ৰণোজ পেগুৱে কৈছে কেবিনেটত শিক্ষা ব্যৱস্থাক লৈ লোৱা সিদ্ধান্তই কোনো ক্ষতি নকৰে অসমীয়া ভাষা বা অসমীয়া মাধ্যমৰ ৰণোজ পেগুৱে কৈছে সাতটা বিষয়ৰ ভিতৰত সমাজ বিজ্ঞান বিষয়টো আঁতৰাই বুৰঞ্জী আৰু ভূগোল বিষয় অন্তৰ্ভুক্ত কৰা হ'ব মেট্ৰিক পৰীক্ষাত পাঁচটা বিষয়হে দিব লাগিব দুটা ইলেক্ট্ৰিক বিষয় হিচাপে বিবেচনা কৰা হ'ব তৃতীয় শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান বিষয় ইংৰাজী ভাষাত পাঠদানৰ ব্যৱস্থা কৰা হ'ব এই সন্দৰ্ভত ইতিমধ্যে বহু শিক্ষক শিক্ষয়িত্ৰীৰ সৈতে কথা পতাৰ লগতে পাঠদান কৰিবলৈ সাজু থকা বুলি সদৰি কৰে মন্ত্ৰীগৰাকীয়ে প্ৰয়োজন অনুসাৰে শিক্ষক শিক্ষয়িত্ৰীসকলক ইংৰাজী ভাষাত পাঠদান কৰিব পৰাকৈ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিব বুলি উল্লেখ কৰিছে ৰণোজ পেগুৱে অসমীয়া ভাষাৰ ওপৰত বিৰূপ প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে বুলি বিভিন্নজনে কৰা প্ৰতিক্ৰিয়া সন্দৰ্ভত ডাক্তৰ ৰণোজ পেগুৱে কৈছে যে নটা মাধ্যমৰ বিদ্যালয় আমি অসমত আগৰে পৰা পৰিচালনা কৰি আহিছোঁ তাৰ ভিতৰত ইংৰাজী মাধ্যমো আছে ইয়াৰ কোনো নতুন কথা নহয় কিন্তু এতিয়া আমি প্ৰতিখন জিলাত ইংৰাজী ভাষাত পাঠদান কৰিব পৰাকৈ বিদ্যালয় সংখ্যা বৃদ্ধি কৰিম পাছৰ পৰা 10খন বিদ্যালয়ত এই ব্যৱস্থা কৰা হ'ব বুলিও মন্তব্য ৰণোজ পেগুৱেৰ